এই যে মাইন্ডট হয় মাইন্ডট কি হয় আৰু ষ্টুডেন্টৰ কাৰণে কেনেকুৱা কি সুবিধাজনক হয় হয় আমাৰ এই কনক্লেভটোৰ জৰিয়তে প্ৰথমে আমি লঞ্চ কৰিছোঁ এনেম গুৱাহাটী মাইন্ডট মাইন্ডট ইজ এ কোম্পানী য'ত আপোনাৰ চাইকোমেট্ৰিক টেষ্টিং বুলি কৰা হয় তো চাইকোমেট্ৰিক টেষ্টটো কি হয় সেইটো হৈছে আপোনাৰ যোনবিলাক ষ্টুডেণ্টছ নিজৰ টেলেণ্টছ নাজানে বা ভুল ষ্ট্ৰীম লৈছে বা কি ছাবজেক্ট কম্বিনেশ্যন ল'ব লাগে সেইটো চিয়'ৰ নহয় এতিয়া পেৰেণ্টছৰ প্ৰেছাৰত বহুতে ভুল ষ্ট্ৰীমটো লৈ লয় তাৰপিছত দেখে কি ইমান টকা ইনভেষ্ট কৰি ইমান টাইম ইনভেষ্ট কৰি পেলাই তিনি বছৰৰ পিছত যিটো ডিগ্ৰী পায় সেইটো তেখেতে এনজয় নকৰে কৰি পেলাই পাইছে জব কৰি পেলাই বেয়া পায় তো সেইখিনি এনেই এনেই নষ্ট কৰাতকৈ এটা চিম্পল টেষ্ট এটা আছে কল চাইকোমেট্ৰিক টেষ্ট সেইটো আপোনাৰ দুঘণ্টা দীঘল টেষ্ট এটা হয় সেই টেষ্টটোৰ দ্বাৰাই আপুনি গম পায় একজেক্টলি মোৰ টেলেণ্টছ কি হয় মোৰ এপটিটিউড কি হয় আৰু কিখিনি ছাবজেক্ট লৈ পেলাই মই আগবাঢ়িব পাৰিম আৰু সেইটো লাইনত যিটো মই পঢ়িম কি কি অপশ্যনছ বা কি কি স্কোপছ আছে ফিউচাৰত চ' সেই চিম্পল টেষ্টটো আচলতে ইণ্ডিয়াত চলি আছে বাট নৰ্থ ইষ্টত এতিয়ালৈকে অহা নাই কনচেপ্টটো চ' আজিৰ দিনটোত আমি সেই চাইকোমেট্ৰিক টেষ্টিং মাইণ্ডত যাৰা কোম্পানী এটা ফৰ্ম কৰি আমি লঞ্চ কৰিছোঁ কিমান কেইগৰাকী ষ্টুডেণ্টছে বৰ্তমানলৈকে ইয়াত আপোনালোকৰ এয়া এই বিষয়ে মাইণ্ডত্ছৰ বিষয়ে আপোনালোকৰ পৰা যিখিনি সুবিধা অসুবিধা পৰামৰ্শ লৈছে হয় বৰ্তমান লঞ্চ কৰাৰ আগতে আমি 40+ ষ্টুডেণ্টছক অলৰেডি কৰা হৈছে তেখেতসকলৰ ৰিভিউজ বহুতেই ভাল আৰু মানে আমাৰ চাইকোমেট্ৰিক টেষ্টিংটো কৰি যিটো ৰিজাল্ট পায় তাৰপিছতো বহুতকেইজনে নিজৰ নিজৰ পচন্দ ষ্ট্ৰীমত কেৰিয়াৰত বা কোৰ্চ জইন কৰিছে গ্ৰেজুৱেশ্যন কৰিবলৈ আৰু এতিয়া মানে আমি পাব্লিকলি ইট ইজ অ'পেন ফৰ এভৰি ওৱান গতিকে আপোনাৰ যি যোন স্কুল নহওক যোনে যি নহওক আৰু আমি স্কুলছৰ লগতো টাই আপ কৰি পেলাই স্কুলছক মানে কম্পালচৰি কৰোৱা আমাৰ মানে উদ্দেশ্যটো সেইটো হৈছে কেতিয়াৰ পৰা কম্পালচৰি কৰাব আমি স্কুলৰ কথা পাতি আছোঁ বহুতকেইখন স্কুল আপোনাৰ গুৱাহাটীত প্ৰিন্সিপালছ বা অনুৰজনৰ কথা পতা হৈছে গতিকে নেক্সট একাডেমিক ইয়েৰৰ পৰা আমি আশা কৰিছোঁ যে এইটো প্ৰত্যেকখন স্কুলত এনেকুৱা ধৰণৰ কনচেপ্ট এটা লঞ্চ হওক যাতে ষ্টুডেণ্টছৰ ফিউচাৰটো যাতে মানে ভুলকৈ তাহাঁতি চুজ নহয় ভুল যাতে ভুল পথটো যাতে তাহাঁতি নহয় অনলি গুৱাহাটী বেষ্ট স্কুলবিলাকত নে হোল ষ্টেটত প্ৰথম আমি গুৱাহাটীত লঞ্চ কৰিম আৰু গুৱাহাটীৰ ৰেছপঞ্চখিনি চাই পেলাই আমি আসামৰ বেলেগ বেলেগ ডিষ্ট্ৰিক্টছত লঞ্চ কৰিম আৰু সেইখিনি যদি সফল হয় ডেফিনেটলি গোটেই উত্তৰ পূৰ্বাঞ্চল আচলতে নৰ্থ ইষ্টতে আমি লঞ্চ কৰিম কোনটো ষ্টেজৰ পৰা আপোনালোকে এইটো হেৰি কৰিব স্কুল লেভেলৰ কোনটো ষ্টেজৰ পৰা স্কুল লেভেল মেইনলি এইটো আপোনাৰ ক্লাছ 9, 10, 11, 12 ষ্টুডেণ্টছৰ কাৰণে বেছি দৰকাৰ হয় কাৰণ সেইখিনি টাইমতে মানে ষ্টুডেণ্টছে কি ছাবজেক্ট ল'ব কি ষ্ট্ৰীম ল'ব তাহাঁতৰ নিজৰ মানে যিখিনি নেচাৰেলি তাহাঁতি ভাল হয় কিছুমানে ছায়েন্সত ভাল হয় কিছুমানে আৰ্টছত ভাল হয় তো সকলোখিনি মানে নাজানে মই কিটো ভাল কাৰণ ধৰক কোনোবাই ছায়েন্স কৰিবলৈ ক'লে কাৰণ পেৰেণ্টছে ক'লে কি তুমি ডক্টৰ হোৱা কিন্তু তাৰ আচলতে মেইন টেলেণ্ট হৈছে আপোনাৰ কমাৰ্চৰ সি বিজনেছ এটা সি ৰান কৰিব পাৰে সি সেইটো যদি জানিব খুজিছে আমাৰ চাইকোমেট্ৰিক টেষ্ট দি পেলাই সেইখিনি সি আমি যিহেতু আমি ক'লোঁ নৰ্থ ইষ্ট ষ্টুডেণ্টবোৰ খুব ব্ৰিলিয়েণ্ট কিন্তু কিছুমান ক্ষেত্ৰত আমি চাব গ'লে গুৱাহাটীত ইণ্ডিয়াত যিখিনি মেট্ৰ'পলিটেন চিটিজ আছে সেইবোৰ মেট্ৰ'পলিটেন চিটিজত আমাৰ এই ষ্টুডেণ্টছখিনি ওলাই যাব বিচাৰে কিন্তু আমি যদি আমাৰ আশা আছে যে আমি অহা 1-2 বছৰৰ ভিতৰত আমি গোটেই নৰ্থ ইষ্টত কৰিম এইটো যেনেকুৱা গুৱাহাটী হৈ গ'ল অসমতো কেইখনমান আৰু টাউন আছে যেনেকুৱা ডিব্ৰুগড় যোৰহাট শিলচৰ তাৰপিছত আপোনাৰ মণিপুৰত আমি ভাবিছোঁ অৰুণাচল ভাবিছোঁ মেঘালয় ভাবিছোঁ য'ত তাৰ ষ্টুডেণ্টছখিনিও যেন সেই প্লেটফৰ্মটো অপৰচুনিটিটো পাওঁ গতিকে গুৱাহাটীত অহা সম্ভৱ নহয় চবৰে কাৰণে চ' আমি ইন ফিউচাৰ এইটো প্লেন কৰিছোঁ আৰু অলপ ডাঙৰকৈয়ে ভাবিছোঁ আমি পিছলৈ কিন্তু এই বছৰ যিহেতু ক'ভিডৰ ইছ্যু আছে সেইকাৰণে আমি ইয়াতে কৰি সমাপ্ত কৰিছোঁ অলপকৈ কিন্তু কম্পেৰিজন যোৱা বছৰতকৈ এবাৰ আমি অলপ কম মাতিছোঁ এবাৰ খুব বেছি আপুনি চাব গ'লে 150 হ'ল এনে হ'লে আমাৰ আপোনাৰ 300-400 লৈকে ষ্টুডেণ্টছ হয় আৰু আমি আশা কৰোঁ যে পিছলৈ আমি আৰু ভালকৈ ইভেণ্ট কৰিম আপোনালোকৰ মিডিয়া পাৰ্চনেও আমাক সহায় সহযোগৰ মাজতে আমি কৰিম আৰু এই ইভেণ্টটো একচুৱেলি ষ্টুডেণ্টবোৰ খুবেই হেপ্পী আজি আমাক ফিডবেক দিছে যে এনেকুৱা এটা প্লেটফৰ্ম লাগে আৰু চবতকৈ ডাঙৰ কথা নিউ এডুকেশ্যন পলিচি আহিছে এতিয়া চ' সেইটোৰ ওপৰত গভৰ্ণমেণ্টে এটা খুব ভাল বস্তু আনিছে সেইটোত এজন ষ্টুডেণ্টৰ কেৰিয়াৰটো বিল্ড কেনেকৈ কৰিব পাৰে যদি ইনকেছ কিবা এটা কাৰণত বহুত ষ্টুডেণ্টে মাজত এৰি দিয়ে পঢ়াটো তাৰপিছত আকৌ কণ্টিনিউ নকৰে কিন্তু এই নিউ এডুকেশ্যন পলিচিয়ে সেই ষ্টুডেণ্টজনক আকৌ কণ্টিনিউ কৰাই দিব চ' তাৰ বিষয়ে আমি ভাবোঁ যে সেই বস্তুটো বহুত এটা খুব ভাল বস্তু আনিছে গভৰ্ণমেণ্টে আৰু সম্ভৱ এই বছৰৰ পৰা সেইটো মানে এপ্লিকেবল হৈ যাব সেইটো ষ্টুডেণ্টক বহুত সহায় মানে সহায় কৰিব ইন ফিউচাৰ আৰু ভাল হয় কিছুমানে ছায়েন্সত ভাল হয় কিছুমানে আৰ্টছত ভাল হয় তো সকলোখিনি মানে নাজানে মই কিটো ভাল কাৰণ ধৰক কোনোবাই ছায়েন্স কৰিবলৈ ক'লে কাৰণ পেৰেণ্টছে ক'লে কি তুমি ডক্টৰ হোৱা কিন্তু তাৰ আচলতে মেইন টেলেণ্ট হৈছে আপোনাৰ কমাৰ্চৰ সি বিজনেছ এটা সি ৰান কৰিব পাৰে কিন্তু সি সেইটো যদি জানিব খুজিছে আমাৰ চাইকোমেট্ৰিক টেষ্ট দি পেলাই সেইখিনি সি জানকাৰীখিনি পাব কিন্তু ল'ৰা ছোৱালীখিনিয়ে ধৰক এই ধৰণৰ ইনফৰ্মেশ্যন পাবৰ কাৰণে আপোনালোকে কেনেকৈ যোগাযোগ কৰিব
যোগাযোগ কেনে কৰিলা হয় আমি আমি অবভিয়াসলি মাস ফিগার অ্যাডভার্টাইজিং স্টার্ট কৰিলে আৰু আমাৰ ডাটাবেস বহুত কি স্টুডেন্টছৰ আছে সিবিএসই স্কুলছ ব্লকৰ পেৰেন্টছক কল কৰা হ'ব বা এসএমএছ দ্বাৰা বা ইমেইল দ্বাৰা আজিকালি তো ইমান মিডিয়াম আছে বহুত ধৰণৰ ইনফৰমেশ্যন দিব আৰু তাৰ লগতে আমাৰ ৱেবছাইট আছে www.minddots.com আৰু এটা বস্তু আমি বহুত মানে ছাপোর্ট কৰোঁ এইটো আমি আৰম্ভ কৰিছোঁ যদিও মানে আপোনাৰ ইণ্ডিয়াত নাই কি টেষ্টটো কৰাৰ পিছত কেৰিয়াৰ কাউন্সিলৰ এজন দৰকাৰ আৰু চাইকলজিকেল কাউন্সিলৰ এজন দৰকাৰ আমাৰ লগত সাহিল সৰা বুলি এগৰাকী তেখেত মোৰ দেন 15 ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ আছে কেৰিয়াৰ কাউন্সিলিং লাইনত আৰু চাইকলজিকেল কাউন্সিলৰ তেখেত লয়া গোৱালা মেডাম তেখেত 20 ইয়াৰ্ছ প্লাছ আছে এক্সপিৰিয়েঞ্চ আপোনাৰ কাউন্সিলিং চাইকলজিকেল কাউন্সিলিং এইকাৰণে দৰকাৰ এনেকুৱা কেৰিয়াৰ চুজ কৰাত কাৰণ আপোনাৰ পেৰেণ্টছৰো বহুতখিনি প্ৰশ্ন থাকে আৰু বহুতখিনি আশা থাকে নিজৰ সন্তানৰ ওপৰত গতিকে সেইখিনি যদি মানে দেখিছে কি অঁ ডক্টৰ হ'বলৈ বিচাৰে মই ভাবিছোঁ ডক্টৰ হ'ব কিন্তু ইঞ্জিনিয়াৰ হ'ব বুলি ক'লে আপোনালোক সেই পেৰেণ্টছকো সেইকাৰণে অকণমান মানে বুজাব লাগে অকণমান কাউন্সিলিংটো দিব লাগে সো এই দুইটা কেৰিয়াৰ কাউন্সিলিং আৰু চাইকলজিকেল কাউন্সিলিং আমি ভাবোঁ একেলগতে যায় আৰু এই টেষ্টটোৰ লগতে সেইটো আমি ফ্ৰী চাৰ্ভিচ এটা আমি প্ৰভাইড কৰোঁ ইমান হ'ব পাৰোঁ তথাপিও ষ্টুডেণ্টছবোৰ খুবেই হেপ্পী পেনেলিষ্টৰ লগত কথা পাতি আৰু দ্বিতীয় কথা আমি ভাবোঁ যে ইন ফিউচাৰো আমি বহুত ডাঙৰকৈ কৰিম যদি আমাৰ ইয়াত ক'ভিড আমি আশা কৰোঁ ক'ভিড এদিনলৈ এদিন যাবই আৰু দ্বিতীয় কথা আমি বিচাৰোঁ যে আমাৰ নৰ্থ ইষ্টৰ যিখিনি কোৱালিটি থকা কেণ্ডিডেট আছে যিবোৰ সঁচাকৈ মানে আপোনাৰ খুবেই টেলেণ্টেড ব্ৰিলিয়েণ্ট বাট স্ক'প নাপায় সেই স্ক'পখিনি যেন আমি ইয়াত দিব পাৰোঁ এই প্লেটফৰ্মটো যেন তেওঁলোকৰ কোৱালিটি কি কি তেওঁলোকৰ স্কিলখিনি যেন ইন ফিউচাৰ তেওঁলোকে ভালকৈ খটাব পাৰে আজি ইয়াত কোন কোন আমাৰ ইয়াত আজি আপোনাৰ বহুতকেইখন কলেজ আহিছে যেনেকুৱা আপোনাৰ বেংগালোৰৰ পৰা আচাৰ্য আহিছে AIT আহিছে আপোনাৰ উইলিংগাৰ বুলি এখন আছে মুম্বাই আহিছে পুনেৰ পৰা আহিছে আৰু তাৰপিছত আপোনাৰ কেলকাতা আহিছে দিল্লী আহিছে আৰু আমি গোটেই ক'ভিড প্ৰট'কল মেইনটেইন কৰি মাতিছোঁ তেওঁলোকৰ আৰ্টিফিচিয়েল ৰিপৰ্ট লৈ কিনে মাতিছোঁ আৰু আমি গোটেইখিনি প্ৰিকৰেশ্যনছ লৈছোঁ যিখিনি ল'ব লাগে ইয়াত আৰু যিবোৰ কলেজ আহিছে গোটেইবোৰে এখন এখন ভাল কলেজ প্ৰায় 10-15 বছৰ পুৰণা কলেজ আৰু সেইবোৰ কলেজত যদি ইন ফিউচাৰ ভাবিছে আমাৰ ষ্টুডেণ্টছখিনি যাব পাৰে তে এই কলেজবোৰৰ লগত তেওঁলোকে কথা পাতি কেনে ক'ত কেনেকুৱা তেওঁলোকৰ ফিজ ষ্ট্ৰাকচাৰ বা আৰু এটা মই কথা ইয়াৰ মাজতে ক'ব বিচাৰিছোঁ আমাৰ ইয়াত গভৰ্ণমেণ্টৰ ফালৰ পৰা বহুতখিনি স্কলাৰশ্বিপ থাকে যিবোৰ স্কলাৰশ্বিপ সাধাৰণতে ষ্টুডেণ্টে কম নাপায় যেনেকৈ ঈশান উদয় প্ৰগতি এনে আপোনাৰ আপোনাৰ যিবোৰ আপোনাৰ নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ পৰা পায় ফিমেল স্কলাৰশ্বিপ সেই গোটেইবোৰ মানে গাৰ্লছ স্কলাৰশ্বিপ যিটো কয় সেইবোৰৰ ওপৰত আমি অলপ গুৰুত্ব দিছোঁ যিবোৰ ষ্টুডেণ্ট আমি কনক্লেভত তাকেই ক'লোঁ যে আপোনালোকে এবাৰ গুগল কৰি চাওক নহ'লে আমাক লগ কৰক আমি আপোনাক লিংকছবোৰ দিওঁ যদি সঁচাকৈ আপোনালোক এলিজিবিলিটি ক্ৰাইটেৰিয়াত আহে তেন্তে ডেফিনেটলি আপোনালোকে সেইবোৰো এভেইল কৰিব পাৰে যিহেতু আমাৰ ইয়াত লেক অফ ইনফৰমেশ্যনৰ কাৰণে কিছুমান বস্তু আমাৰ চোকা ষ্টুডেণ্টছবোৰো পোৱা বস্তুটো সিহঁতে হেৰাই দিয়ে চ' সেই বস্তুবোৰৰ ওপৰতো আমি এটা এৱেৰনেছ কৰিছোঁ চ' আমাৰ সেই লাষ্ট ইয়াৰতকৈ এইবাৰ সঁহাৰি কেনেকুৱা লাষ্ট ইয়াৰ যিটো একচুৱেলি লাষ্ট ইয়াৰ ইভেণ্টত আমাৰ বহুত মানুহ হৈছিলে যিহেতু কলেজো বহুতকেইখন আহিছিল প্ৰায় 26-27 এইবাৰ যিহেতু ক'ভিডৰ অলপ অমিক্ৰণ অহাৰ কাৰণে আমি কলেজ বহুত কমি গ'ল আৰু আমিও বহুত বাছি মেলিয়ে মাতিছোঁ কলেজ আমাৰ ইয়াত প্ৰায় 18খন কলেজ আহিছে আৰু ষ্টুডেণ্টটো কম্পেৰিজন যোৱা বছৰতকৈ এবাৰ আমি অলপ কম মাতিছোঁ এবাৰ খুব বেছি আপুনি চাব গ'লে 150 হ'ল এনেই হ'লে আমাৰ আপোনাৰ 300-400লৈকে ষ্টুডেণ্টছ হ'ল আৰু আমি আশা কৰোঁ যে পিছলৈ আমি আৰু ভালকৈ ইভেণ্ট কৰিম আপোনালোকৰ মিডিয়া পাৰ্চনেও আমাক সহায় সহযোগৰ মাজতে আমি কৰিম আৰু এই ইভেণ্টটো একচুৱেলি ষ্টুডেণ্টবোৰ খুবেই হেপ্পী আজি আমাক ফিডবেক দিছে যে এনেকুৱা এটা প্লেটফৰ্ম লাগে আৰু চবতকৈ ডাঙৰ কথা নিউ এডুকেশ্যন পলিচি আহিছে এতিয়া চ' সেইটোৰ ওপৰত গভৰ্ণমেণ্টে এটা খুব ভাল বস্তু আনিছে সেইটোত এজন ষ্টুডেণ্টৰ কেৰিয়াৰটো বিল্ড কেনেকৈ কৰিব পাৰে যদি ইনকেছ কিবা এটা কাৰণত বহুত ষ্টুডেণ্টে মাজত এৰি দিয়ে পঢ়াটো তাৰপিছত লিলি হোটেলত সেই সন্দৰ্ভত কি ক'ব একচুৱেলি এইটো আমাৰ 4th এডিশ্যন হয় 4.0 এডিশ্যন টিকেট টু এমবি এইটো আমি প্ৰত্যেক বছৰে কৰি আহি আছোঁ ইয়াত আমাৰ মেইনলি পাৰ্পাছটো হৈ গ'ল আপোনাৰ যিবোৰ ষ্টুডেণ্টে আপোনাৰ উচ্চ শিক্ষা যেনেকুৱা মাষ্টাৰ মানে মেনেজমেণ্টত পঢ়িব যায় যিবোৰে কেটমেট এক্সামছ দিয়ে তেওঁলোকৰ কাৰণে এইটো এটা প্লেটফৰ্ম হয় য'ত তেওঁলোকে বহুতখিনি বস্তু গম পায় দ্বিতীয়টো ইয়াত আমাৰ দুটা পাৰ্টত ইভেণ্টটো হয় এটা হয় মেনেজমেণ্ট কনক্লেভ য'ত আমি পেনেলিষ্ট আহে IIMs কেলকাতা এলুমিনি আহে আমাৰ আপোনাৰ চাইকলজিকেল কাউন্সিলৰ্ছ থাকে বা IITৰ আপোনাৰ কিছুমান আপোনাৰ স্পিকাৰ্ছ আছে তেওঁলোকক মাতোঁ IIMsৰ বেচিকেলি তেওঁলোকে আপোনাৰ সেই ইহঁতক
আপোনাৰ গাইড কৰি দিয়ে এটলিষ্ট ধৰি লওক আপোনাৰ এটা আমাৰ যিটো তলত আমাৰ মেনেজমেণ্ট কনক্লেভ তাত পেনেলিষ্টৰ লগত কি হয় যিবোৰ কেটমেটৰ ষ্টুডেণ্টছ আহে তেওঁলোকৰ লগত ষ্টুডেণ্টে ডাইৰেক্ট ইণ্টাৰেকশ্যন কৰিব পাৰে যে ছাপ'জ তেওঁলোকে যদি ইন ফিউচাৰ আই এমছত যায় বা আই এমছত গ'লে কেনেকুৱা ধৰণৰ জি ডি পি আই ক্ৰেক কৰিব লাগে জি ডি পি আইটো কেনেকুৱা কৰিলে মানে পোৱা চান্সেছটো বেছি থাকে আৰু দ্বিতীয় কথা আপোনালোকে চবেই জানো আমি যে নৰ্থ ইষ্টৰ আমাৰ ষ্টুডেণ্টছখিনি যিহেতু আমি এইটোৰ লগতে জড়িত ইমান বছৰৰ পৰা আমাৰ ইয়াৰ ষ্টুডেণ্টছখিনি আপোনাৰ কমিউনিকেশ্যন স্কিলত খুব ভাল কিন্তু যিটো আমি বিহাৰ ঝাৰখণ্ড কথা পাতোঁ তেওঁলোকো বেয়া নহয় কিন্তু তেওঁলোকে মেথমেটিক্সত বেছি ভাল আমাতকৈ আমাৰ ইয়াৰখিনি ইংলিছ বা কমিউনিকেশ্যন স্কিলত ভাল চ' এইকাৰণে এটা বহুত ডাঙৰ এডভান্টেজ আহি পৰে নৰ্থ ইষ্টৰ ষ্টুডেণ্টৰ তেওঁলোকে কোম্পানীজ বা এম এন চিজবোৰৰ তেওঁলোকৰ অপৰচুনিটিটো সদায় বেছি থাকে তেওঁলোকে এতিয়া এম এ মাষ্টাৰ্ছ কৰাৰ লগে লগে মেনেজমেণ্টত তেওঁলোকে ক'ৰবাত নহ'লেও ক'ৰবাত আপোনাৰ ক'ৰবাত নহ'লেও ক'ৰবাত ধুনীয়াকৈ প্লেচমেণ্টছ হৈ যায় কিন্তু আমি তেওঁলোকক কিয় মাতোঁ যিহেতু আমাৰ নৰ্থ ইষ্টখনত আমাৰ ষ্টুডেণ্টছ যিখিনি আছে গোটেইখিনিয়ে কোৱালিটি নথকা ষ্টুডেণ্ট কিন্তু প্লেটফৰ্ম নোপোৱাৰ কাৰণে এটা ভাল অপৰচুনিটি নোপোৱাৰ কাৰণে তেওঁলোক আগবাঢ়িব নোৱাৰে কিছুমান ক্ষেত্ৰত এই উদ্দেশ্যটোৱে হ'ল এইটো ইভেণ্টৰ যে যিখিনি ষ্টুডেণ্ট মেনেজমেণ্টত মাষ্টাৰ ডিগ্ৰী কৰিম ভাবিছে যেনেকুৱা এম বি এ পি জি ডি এম তেওঁলোকে ইয়াত আহিলে বহুতখিনি সুযোগ পায় বহুতখিনি বস্তু গম পায় যে কোনটো কলেজত গ'লে কেনেকুৱা হ'ব আজি আপুনিও জানে বিভিন্ন কলেজ আছে ইণ্ডিয়াত পঢ়িলেই যে চাকৰি পাব সেইটো নহয় বাট আপুনি সেইটো প্ৰথম জানিব লাগিব যে কোনখন কলেজত গ'লে আপোনাৰ পঢ়াৰ পিছত আপুনি চাকৰি এটা পাব আৰু দ্বিতীয় কথা আপুনি কলেজখনৰ ওপৰত নিৰ্ভৰ কৰিলেও নহ'ব আপোনাৰ তাত কোৱালিটি কিখিনি কিমানখিনি আছে আপুনি নিজক কিমানখিনি ডেভেলপ কৰিছে তো সেই গোটেইখিনি বস্তু আপুনি জানিব লাগিব আৰু তাৰপিছত আপোনাৰ আমাৰ ইয়াত এইটো কথা এই উদ্দেশ্য এইটোৱে থাকিলে যেন ষ্টুডেণ্টছখিনিয়ে প্লেটফৰ্ম পাওক আৰু এই প্লেটফৰ্মটো আমি প্ৰত্যেক বছৰে কৰি আহি আমি দেখিছোঁ যে বহুত ষ্টুডেণ্টে আমাক ভাল ফিডবেক দিয়ে ভালকৈ কয় যে এনেকুৱা প্ৰত্যেকবাৰ হ'ব লাগে আজি চাওক ক'ভিডৰ ইছ্যু চলি আছে অমিক্ৰণ আহিছে বাট এতিয়াও অমিক্ৰণ অহাৰ পিছতো আজিতো আমি ভাবিছিলোঁ আমাৰ ইভেণ্ট নহ'ব বুলি যিহেতু আমি ক'ভিড প্ৰট'কল মেইনটেইন কৰি কিনে আমি কৰিছোঁ আৰু যিহেতু আজি আমাৰ বেছি ষ্টুডেণ্টছ হোৱা নাই মেক্সিমাম 150 ইমান হ'ব পাৰে